ঊনৈছ এপ্ৰিলৰ পৰা সমগ্ৰ দেশতে সাতটা পৰ্যায়ত অনুষ্ঠিত হ'ব সাধাৰণ নিৰ্বাচন অসমতো তিনিটা পৰ্যায়ত অনুষ্ঠিত হ'ব এই নিৰ্বাচন আৰু এই আগন্তুক লোকসভা নিৰ্বাচনক লৈ আচলতে জনতাৰ কেনেধৰণৰ মতামত কি বিচাৰে জনতা কেনেকুৱা এখন চৰকাৰ বিচাৰে সেই সেই বিষয়ে ইতিমধ্যে আমি তথ্য সংগ্ৰহ কৰিছোঁ বা ভাষ্য সংগ্ৰহ কৰিছোঁ কিন্তু এইবাৰ মোৰ সতে আছে এনেকুৱা যুৱ ভোটাৰ যিসকল যুৱ ভোটাৰে প্ৰথমবাৰৰ কাৰণে এইবাৰ ভোটাধিকাৰ সাব্যস্ত কৰিব মই এতিয়া উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ হাবৰাঘাট মহাবিদ্যালয়ত আৰু এই মহাবিদ্যালয়খনেৰে এইসকল ছাত্ৰ ছাত্ৰী মোৰ সহযোগীয়ে দেখুৱাব এইসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ প্ৰথমবাৰৰ কাৰণে ভোটাধিকাৰ সাব্যস্ত কৰিব গোৱালপাৰা জিলাৰ কথা যদি কওঁ মই তেতিয়াহ'লে ওঠৰৰ পৰা ঊনৈছ বছৰৰ ভিতৰত একৈছ হাজাৰ বাইছগৰাকী নতুন ভোটাৰ এইবাৰ নতুনকৈ সন্নিৱিষ্ট হৈছে তেখেতসকলে ভোটাধিকাৰ সাব্যস্ত কৰিব আৰু গোটেই জিলাখনৰ ভোটাৰৰ সংখ্যা যদি কম হয় সাত লাখ চৌৰাশী হাজাৰ এশ ছয়ত্ৰিছগৰাকী আৰু তাৰ ভিতৰতে একৈছ হাজাৰ বাইছগৰাকী নতুন এনেকুৱা নৱপ্ৰজন্মৰ ভোটাৰ আছে যিসকলে প্ৰথমবাৰৰ কাৰণে এইবাৰ ভোটাধিকাৰ সাব্যস্ত কৰিব তেখেতসকলে গতিকে মনে পোনে পোনে তেখেতসকলৰ পৰা মই মন্তব্য ল'বৰ কাৰণে চেষ্টা কৰিম কেনেকুৱা ধৰণৰ এখন চৰকাৰ বিচাৰে এইবাৰ যিহেতু নতুন ভোটাধিকাৰ সাব্যস্ত কৰিব কেনেকুৱা ধৰণৰ অনুভৱ তেখেতসকলৰ মাজত হৈছে প্ৰথম অঁ হয় কেনেকুৱা অনুভৱ হৈছে অনুভৱ মানে ভালেই হৈছে সৰুৰে পৰা দেখি আছোঁ ডাঙৰসকলক ভোট দিয়া আৰু এইবাৰ আমি ভোট দিম মনটো নথৈ আনন্দিত হৈ আছোঁ আৰু প্ৰথম ভোটাৰ হিচাপে মই মানে চৰকাৰ এটা হৈছে দুৰ্নীতিমুক্ত চৰকাৰ এটা বিচাৰোঁ আৰু যাতে শিক্ষা আৰু স্বাস্থ্য সম্পূৰ্ণ বিনামূলীয়া কৰে এইখিনিয়ে নিশ্চয়কৈ স্বাস্থ্য আৰু শিক্ষা খণ্ডটো সম্পূৰ্ণ বিনামূলীয়া হ'ব লাগে দুৰ্নীতি বিৰোধী স্থিতি লোৱা এখন চৰকাৰ লাগে তেনেকুৱা জনপ্ৰতিনিধি লাগে যিয়ে সমাজৰ পৰা শেষ কৰিব পাৰে বৰ্তমান আমি পঢ়ি আছো বৰ্তমান যিখিনি সুবিধা পাই আছো ভালেই পাই আছো আৰু মই বিচাৰোঁ যে ইয়াতকৈও যাতে আৰু ভাল কৰে সম্পূৰ্ণ সুবিধা দিয়ে সুস্থ পৰিৱেশ গঢ়ি তোলে আৰু ইয়াৰ বৰ্তমান সুবিধা দিয়াতকৈ যাতে আৰু বিশ্বত সম্পূৰ্ণ সুবিধা দিয়ে তেওঁকে আমি ভোট দিম হয় আন কেইবাগৰাকী এনেকুৱা নৱপ্ৰজন্মৰ যুৱ ভোটাৰ আমাৰ সৈতে আছে তেখেতসকলৰ লগত মই কথা পাতিবৰ কাৰণে চেষ্টা কৰিম তোমাৰ নামটো মোৰ নাম চিদ্দিক আলী হয় এইটো ক'ব কোৱাতে ক'ম যে আমি যিহেতু এইবাৰ প্ৰথমবাৰৰ বাবে ভোট প্ৰদান কৰিম গতিকে আমি ভাবোঁ যে আমাৰ প্ৰথম ভোটেৰে যাতে এজ এটা দক্ষ চৰকাৰ গঠন হয় আৰু আমাৰ নৱপ্ৰজন্মৰ লগতে আমাৰ দেশৰ উন্নতিৰ কাৰণে সদায় কাম কৰি যায় ভাল ভাল প্ৰচেষ্টা কৰি যায় চৰকাৰে যাতে আমাৰ প্ৰত্যেকটো ক্ষেত্ৰতে আমাৰ ছাত্ৰ ছাত্ৰীৰ শিক্ষা লগতে স্বাস্থ্য উন্নতিৰ কথা চিন্তা কৰে আমাৰ ছাত্ৰ ছাত্ৰীসকলে দেখা পাওঁ যে আমি বহুতো শিক্ষা লাভ কৰাৰ পিছতো কিছুমান ছাত্ৰ ছাত্ৰীয়ে বা বহুতে নিবনুৱা সমস্যাত ভোগ কৰে তো গতিকে চৰকাৰৰ ওচৰত আমাৰ নৱপ্ৰজন্মৰ এইটো আহ্বান যে তেওঁলোকে যাতে আমাৰ এই ছাত্ৰ ছাত্ৰীসকলে শিক্ষা সমাপ্ত কৰাৰ পিছত এটা নিৰ্দিষ্ট স্থানত যাতে কৰ্ম নিযুক্তি পায় ইয়াৰ ব্যৱস্থা কৰে এইটোৱে চৰকাৰৰ ওচৰত আহ্বান সঁচাকৈ একো একোগৰাকী নৱপ্ৰজন্মৰ এই ভোটাৰসকলে প্ৰতিটো কথাই উল্লেখ কৰিছে আচলতে কি ধৰণৰ চৰকাৰ হ'ব লাগে চৰকাৰখনে কি ধৰণৰ চিন্তা চৰ্চাৰে আগবাঢ়িব লাগে মূল্য বৃদ্ধিৰ পৰা আৰম্ভ কৰি স্বাস্থ্য শিক্ষা খণ্ডৰ পৰা আৰম্ভ কৰি নিবনুৱাৰ সংস্থাপনলৈকে তেখেতসকলে কথা কৈছে আৰু এইসকল হৈছে সেইসকল নৱপ্ৰজন্মৰ ভোটাৰ যিসকলে আচলতে এইবাৰ নতুন এখন চৰকাৰ গঠন কৰাত সহায়ক কৰিব নতুন এগৰাকী প্ৰধানমন্ত্ৰী তেখেতসকলে বাছনি কৰিব সমান্তৰালভাৱে জনপ্ৰতিনিধিও তেখেতসকলে বাছনি কৰিব গতিকে তেখেতসকলৰ আশা প্ৰত্যাশা যথেষ্ট পৰিমাণে আছে আৰু গোৱালপাৰা জিলাখনৰ যিহেতু চাৰিটাকৈ সমষ্টি আছে আৰু এই চাৰিটা সমষ্টিৰে দুটা সমষ্টি গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত আৰু দুটা বিধানসভা সমষ্টি ধুবধুৰ ধুবুৰী লোকসভা সমষ্টিৰ অন্তৰ্গত গতিকে গোৱালপাৰা জিলাখনত সাত মেৰ দিনাখন ভোটাৰ ভোটদান হ'ব ইয়াতে গোৱালপাৰা জিলাখনত গতিকে সাত তাৰিখে এইসকল নৱপ্ৰজন্মৰ ভোটাৰ যিসকল নৱপ্ৰজন্মৰ যুৱ ভোটাৰ আছে তেখেতসকলে ওলাই আহিব আৰু সকলোৱে প্ৰথমবাৰৰ কাৰণে ভোটাধিকাৰ সাব্যস্ত কৰিব